কিতাপ পঢ়াৰ আন্দোলন ঢকুৱাখানাত পথৰ পুথিভঁৰালৰ প্ৰতি আগ্ৰহী পঢ়ুৱৈ। বিগত দুটা বছৰে চলি আছে গ্ৰন্থ আন্দোলনৰ এক বিশেষ নীৰৱ বিপ্লৱ। গ্ৰামাঞ্চলৰ শিশু তথা কিশোৰ কিশোৰীসকলক গ্ৰন্থ অধ্যয়নৰ মাজেৰে সুস্থ সবল এখন সমাজ গঢ়াৰ লক্ষ্যৰে পথৰ কাষত স্থাপন কৰা হৈছে এটি ব্যতিক্ৰমী পুথিভঁৰাল। পথৰ কাষৰ পুথিভঁৰালটোৱে বাটৰুৱাৰ অৱসাদ দূৰ কৰাৰ লগতে দিছে কিতাপ পঢ়াৰ বিমল আনন্দ। 2020 বৰ্ষত কেইজনমান উদ্যমী যুৱকৰ প্ৰচেষ্টাত ঢকুৱাখনাৰ মদাৰগুৰিত স্থাপন কৰা হৈছিল জ্ঞানম নামৰ এইটো পথ পুথিভঁৰাল। পুথিভঁৰালটোত আছে বিভিন্ন বিষয়ৰ গ্ৰন্থ, শিশু গ্ৰন্থৰ পৰা উপন্যাসলৈ, সাধুকথাৰ পুথিৰ পৰা দৈনিক বাতৰি কাকতলৈ। পুথিভঁৰালটোলৈ গ্ৰন্থ অধ্যয়নৰ বাবে নিয়মিত আগমন ঘটে অঞ্চলটোৰ অজস্ৰ শিশু, কিশোৰ কিশোৰীৰ পৰা বৃদ্ধলৈ, জ্ঞানৰ সঁফুৰালৈ সকলো উভতে এইটো ব্যতিক্ৰমী পুথিভঁৰালৰ পৰা। অঞ্চলটোত ক্ৰমাৎ জনপ্ৰিয় হৈ পৰিছে পথৰ পুথিভঁৰালটো, এতিয়া বাঢ়িছে ৰাইজৰো সহযোগিতা। প্ৰথমতে আমাৰ গাঁওখন বহুত পিছপৰা আছিল, গতিকে আমাৰ ইয়াত নিজৰ শ্ৰেণীৰ পাঠ্যপুথিৰ বাহিৰে আমি অন্য পাঠ্যপুথি পঢ়িবলৈ পোৱা নাছিলোঁ। গতিকে আমাৰ গাঁৱৰ কেইবাজনো দাদাই আৰু ডাঙৰ জ্যেষ্ঠ কেইজনমানে মিলি আমাৰ ইয়াত এটা পুথিভঁৰাল স্থাপন কৰি দিছিল। গতিকে আমি এই পুথিভঁৰালটোৰ পৰা নিজৰ শ্ৰেণীৰ পাঠ্যপুথিৰ বাহিৰেও অন্য বাহিৰা কিতাপ পঢ়িবলৈ পাইছোঁ, তাৰ পৰা বহু ধৰণৰ জ্ঞান পাইছোঁ। নিজৰ কিতাপৰ বাহিৰেও অন্য বাহিৰা কিতাপৰ এখন বিশাল জগতলৈ আনি দিছে আৰু ইয়াৰ পৰা আমি বাহিৰা কিতাপ আনি পঢ়িছোঁ ঘৰলৈ। তেনেদৰে আমাৰ এই অঞ্চলটোৰ অন্য ছাত্ৰ ছাত্ৰীসকলেও, মোৰ ভাইটি ভণ্টি, দাদা বাইদেউ সকলোৱে ইয়াৰ পৰা এনেধৰণৰ বাহিৰা কিতাপ লৈ পঢ়িছে আৰু তেওঁলোকেও, মই ভাবিছোঁ যে তেওঁলোকেও ইয়াৰ পৰা বহু ধৰণৰ জ্ঞান পাইছে। 2020 চনৰ আগষ্ট মাহৰ কথা, আমি আমাৰ গাঁৱৰ যুৱ সংঘৰ লগতে আমি আৰু দুজনমান আমাৰ লগৰ লগ হৈ আমি আলোচনা কৰিলোঁ যে এটা পুথিভঁৰাল স্থাপন কৰিব পাৰি নেকি। তাৰপিছত আমি আলোচনা কৰি সিদ্ধান্ত ল'লোঁ খুব সোনকালেই। সিদ্ধান্ত লোৱাৰ পাছত আমি এই ঠাইটো বাছনি কৰিলোঁ আৰু নাম দিলোঁ জ্ঞানম, যাতে ইয়াৰ থ্ৰুৱেদি আমাৰ অঞ্চলটোৰ যিটো পঢ়াৰ পৰিৱেশ অলপ হ'লেও যাতে উন্নত হয়। আজিকালি বিশেষকৈ মোবাইল ফোনৰ কাৰণে পঢ়াৰ পৰিৱেশ একেবাৰে নাইকিয়া হৈছে গাঁও অঞ্চলবিলাকত। আমি যাতে সেইটো বস্তু নোহোৱা কৰিব পাৰোঁ, মোবাইল ব্যৱহাৰ কৰাৰ সলনি যাতে ল'ৰা ছোৱালীয়ে কিতাপ পঢ়ে, সেনেকুৱা উদ্দেশ্য কৰি আমি 2020 চনৰ আগষ্ট মাহৰ 25 তাৰিখে আমি জ্ঞানম পথ পুথিভঁৰালটো আমি ইয়াত স্থাপন কৰিলোঁ। আৰু তেতিয়াৰ পৰা বহু আমাৰ ছাত্ৰ ছাত্ৰীয়ে, কণ কণ মইনামণিসকলে নিতৌ আহে, কিতাপ পঢ়ে, বিভিন্ন ধৰণৰ কিতাপ পঢ়ি আমাক ফিডবেক তেওঁলোকে দিয়ে। আমি ভাবিছোঁ তেওঁলোকে বহুত লাভৱান হৈছে আৰু আমাৰ এইটো পুথিভঁৰালটো স্থাপন কৰাৰ ক্ষেত্ৰত বহু অসমৰ বহু ব্যক্তিয়ে, বহু শিক্ষক শিক্ষয়িত্ৰীয়ে আমাক বিশেষকৈ সহায় কৰিছিল, কিতাপ পত্ৰ যোগান ধৰি, দিহা পৰামৰ্শ দি। আমি তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ সকলোৰে প্ৰচেষ্টাত জ্ঞানম হৈ উঠিলে 2020 চনৰ আগষ্ট মাহত আৰু আমি ইয়াৰ পৰা যথেষ্ট লাভান্বিত হৈছোঁ। আৰু আমি এটা কথাই ক'ব বিচাৰোঁ ৰাইজক, এনেকৈ যদি আমি প্ৰত্যেক অঞ্চলতে এটা পথ পুথিভঁৰাল স্থাপন কৰিব পাৰোঁ, তেতিয়া নিশ্চয় বহু ছাত্ৰ ছাত্ৰী, বহুত ল'ৰা ছোৱালী মোবাইল ব্যৱহাৰ কৰাৰ সলনি পঢ়াৰ প্ৰতি আগ্ৰহী হ'ব আৰু নিশ্চয়কৈ গাঁওখনৰ, অঞ্চলটোৰ পৰিৱেশটো খুব ভাল হৈ পৰিব। উঠি অহা প্ৰজন্ম পুথি পঢ়াৰ অভ্যাসে যদি জ্ঞানৰ যাতে ভাণ্ডাৰটো বৃদ্ধি পায়, তাৰ উদ্দেশ্যে আমি এই পুথিভঁৰালটো আমি জন্ম দিছিলোঁ। যথেষ্ট আমি পাইছোঁ, আমাৰ দেখিছে আপোনালোকে, আমাৰ ভাইটি ভণ্টিসকল আহিছে, পুথি পঢ়িছে তেওঁলোকে। আমি আশাবাদী তেওঁলোকে এনেদৰে তেওঁ যিটো ধাৰাবাহিক পুথি পঢ়াৰ সেই ধাৰাবাহিকতাটো বজাই ৰাখিব আৰু জ্ঞানৰ তেখেতলোকৰ যিটো ভাণ্ডাৰ বৃদ্ধি পাব। কেৱল এই মদাৰগুৰি বা আমাৰ এই অঞ্চলেই নহয়, গোটেই পূব ঢকুৱাখানা পঞ্চায়তটোৰ আমাৰ কণ কণ মইনামণি ভাইটি ভণ্টি ভতিজা সকলোৰ পৰা আমি যথেষ্ট সহায় পাইছোঁ আৰু ভাবিছোঁ ইয়াৰ পৰা এটা ভাল বাৰ্তা প্ৰেৰণ হয় আমাৰ এই অঞ্চলৰ পৰাই, যাতে প্ৰত্যেক গাঁৱতে একো একোটা এনেকুৱা পুথিভঁৰাল হওক, পুথিভঁৰালৰ যোগেদি এটা আমাৰ সমাজখনত পুথি পঢ়াৰ এটা ভাল জাগৰণ সৃষ্টি হওক, লগতে এখন সুস্থ সবল সমাজ যাতে প্ৰতিষ্ঠিত হয়, তাৰ আমাৰ মূল লক্ষ্য। ঢকুৱাখানাৰ পৰা পুলকজ্যোতি বৰাৰ ৰিপৰ্ট, HDNL ডিজিটেল।